অনি মা আরে তাই আরেক মাত নিদিয়াকে যাব বিচাৰিছিল অনি তাই কেনেকে কও যোৱা তুমি এবাৰ আরেক মাত দি আহা আজি নহলে না যাওঁ দিয়া কিবা মনটো ভাল লগা নাই ইমান কান্দিছে আৰহিয়ে আগতেওতো আমি এনেকুৱা কৈ আহিছো আজি বা কি হল তাইৰ পূজা শক্তি বহুত বেছি আরাধ্যাই যিটো কথা অনুভৱ কৰিব পৰা নাই আহিক নোকোৱাকৈ বুজিছে মোৰ কিন্তু বৰ ভয় লাগিছে অনিৰুদ্ধা নাই নেকি নাই আহি আহি ৰব ৰব আহি মই কথা পাতি আছো তুমি দেখোন কৈছিলা ডাক্তৰ ৰৈ আছে বুলি এতিয়া দেখোন আমিহে ৰৈ থাকিবলগীয়া হৈছে এটা মই হেতু কেনেকৈ কওঁ কোৱাচোন এছিষ্টেণ্টজনে মোক যেনেকৈ কৈছে মই তেনেকৈ তোমাক কৈছোঁ অনিৰুদ্ধ কলৈ গ'ল মোৰ মনে কৈছে আৰ্হিৰ কিবা এটা হৈছে কি কৰোঁ এতিয়া আৰ্হি বলে আমাৰ ঘৰলৈ যাম আপোনালোক থাকক মই আহিছোঁ বলা মা বলা ৰিমলি কিয় কান্দি আছ মচি পেলা চকু পানী আৰ্হিটো আমাৰ নিজা নাছিল তুলি লোৱাহে আছিল তাইৰ বাবে ইমান কান্দিবলগীয়া কি হ'ল কেইদিননো হৈছিল আমাৰ ঘৰলৈ অহাৰ মিছাতে দুখ কৰি জানো কিবা লাভ হ'ব মা তুমি কেনেকে এনেকে কব পাৰিলা কি মিছা কলো মই আৰ্হি কি পৃথিৱীৰ একমাত্ৰ ছোৱালী নেকি আমি আন এজনী ছোৱালী তুলি ল'ম মা কি কৈ আছা তুমি এইবোৰ হৈছে কি তোমাৰ পাৰিব লাগিব ৰিমলি নিজৰ মনক এনেকে ঠগিব পাৰিব লাগিব মই অভিনয় কৰিম ৰিমলি তয়ো অভিনয় কৰিবলৈ কি কিন্তু কিয় মা আমি আৰাধ্যাৰ বাবে অভিনয় কৰিব লাগিব অনিৰ বাবে কৰিব লাগিব মই দেখোন তোক বুজাইছিলোৱে আমি ভাগি পৰিলে সিহঁতক কোনে চম্ভালিব মোৰ যে ভাবিহে ভয় লাগিছে আৰাধ্যাৰ কথাটো গম পালে কি হ'ব তাই আৰাধ্যা শুনকচোন ইয়াত লেডি এগৰাকী আছিল আপুনি দেখিছে নাই মই নাই দেখা বৌ দাদা ক'ত আৰ্হি ক'ত আছে হা আৰ্হি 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 চোৱাহিছো নহয় তোমাৰ মায়ে কি আনিছে তোমালৈ এইয়া চকলেট আনিছো আৰ্হি ৰুমত আছে চাগে আৰ্হি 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 ক'ত আছে হা মা ৰুমত আছে চাগে আৰ্হি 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 ক'ত আৰ্হি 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 মা ক'ত আছা মা ৰবাচোন মই তোমাক অলপ পাছত কল কৰি আছো আৰাধ্যাক বিচাৰি পোৱা নাই
হঠাৎ বা কত গুছি গল তাই তই কত আছ আরাধ্যা দেখুন ঘর পাইছেহি কি আহি আহি আরহিক বিচারিছে মই কি কম কচুন রবাসুন মই গই আছো সোনকালে মনে মনে থাকিব কৈছেনে মই তোমাৰ আসল দেউতা এতিয়া আমি আমাৰ ঘৰলৈ যাম মই কৈছোনে মইহে তোমাৰ আসল দেউতা মনে মনে থাকা বুলি কৈছোনে বোলা আহা আহা আৰ্হিক পাহৰি যোৱা আৰাধ্যা কি সেয়া তুমি কি কৈছা অনিৰুদ্ধ আৰ্হিক মই কেনেকৈ পাহৰি যাম তাই মোৰ ছোৱালী হয় তোমাৰ ছোৱালী নহয় আমি তাইক তুলিহে লৈছিলো এতিয়া আৰ্হিৰ আচল দেউতাক আহিল আৰু তাইক লৈ গ'ল নহয় নহয় তুমি ধেমালি কৰিছা আৰ্হি ইয়াতে ক'ৰবাত লুকাই আছে মই ভালকৈ বিচাৰো ৰ'বা তাই কোনো মোৰ পৰা লৈ যাব নোৱাৰে কোনেও নোৱাৰে আমি তাইৰ বাবে অচিনাকি সেইবাবে আমাৰ বাবে হয়তো তাইও অচিনাকি সেইকাৰণে তাই আমাক খং কৰিব কিন্তু আমি তাইক মৰমেৰে যত্ন ল'ব লাগিব আমি লাহে লাহে বুজিব লাগিব যে তাই আমাৰে ছোৱালী কি হৈ আছে এইবোৰ আৰ্হিক বিচাৰি বয়ে হুলস্থুল কৰি আছে মা ক'ত আছে মা আৰ্হিক বিচাৰি বয়ে হুলস্থুল কৰি আছে মা
মোক চিনি পাইছা? সিদিনা যে আমি ৰাস্তাত লগ পাইছিলো। তাই নাম আৰ্হি। আৰ্হি আৰ্হি তোমাৰ নাম? তুমি 2 মিনিট ওয়েট কৰাচোন, মই গৈ আছো। ঠিক আছে। আৰ্হি মাইনা, কিবা খাবা? কেনেকুৱা কো ইনচিডেন্স, আমি কালি ফুৰিবলৈ যাওঁতে লগ পাইছিলোহে, লগ পাই আৰ্হিতাক মা বুলি মাতিছিল আৰু আজি। দাদা শুনকচোন, অকণমান আপোনাৰ লগত কথা আছে। আৰ্ধা, তুমি অলপ ভিতৰলৈ যোৱাচোন, আমাৰ অলপ কথা আছে। যাবা বোলা, আৰু এজনী বা আছে ভিতৰত, আমি বাজনীৰ লগত চিনাকি হওঁ। বোলা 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 বোলা। সেইজনী ভগৱানৰ ওচৰলৈ গুচি গল। হয় নেকি? এতিয়াৰ পৰা মই তোমাৰ মা, তুমি মোৰ লগত সদায় থাকিবা, হব? আৰ্হি নুচুবা নুচুবা, আৰ্হি আহা আহা। হেৰা, আৰ্হিক মই লৈ আনিলো দিয়া। এতিয়া কিন্তু তোমাৰ দায়িত্ব বাঢ়িল দেই। আমি তাইৰ বাবে অচিনাকি, সেইবাবে আমাৰ বাবে হয়তো তাইও অচিনাকি, সেইকাৰণে তাই আমাক খং কৰিব। কিন্তু আমি তাইক মৰমেৰে যত্ন ল'ব লাগিব। আমি লাহে লাহে বুজিব লাগিব যে তাই আমাৰেই ছোৱালী। হ'ব দিয়ক। আৰু মোৰ বিশ্বাস আছে, যেনেকে আৰ্হিয়ে আৰাধ্যাক মাক হিচাপে স্বীকাৰ কৰি লৈছে, এদিন তোমাকো ল'ব তাই। মইনো আৰু কি ক'ম, মাত্ৰ এটা কথাই কওঁ, আপুনি ধৈৰ্য ধৰিব লাগিব। কিন্তু মোৰ এটা কথাত ভাল লাগিছে, আপোনাৰ পত্নীৰ কণ্ডিশ্যন এতিয়া কিছু পৰিমাণে ভাল। মই বুজি নাপাওঁ, আমাৰ জীৱনৰ কাহিনীবোৰ কোনে লিখে? যদি আৰ্হি আমাৰ জীৱনলৈ নাহিলহেঁতেন, তেতিয়াতো সকলো ঠিকেই আছিল। আৰ্হিয়ে আৰাধ্যাক মাক হিচাপে স্বীকাৰ কৰি লৈছে, এদিন তোমাকো ল'ব তাই। এই আৰ্হি, ক'লৈ গ'লা তুমি? আৰ্হি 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 মোৰ সন্তান কেতিয়াও হ'ব নোৱাৰে। আৰ্হি আপোনাৰ প্ৰথম পত্নীৰ সন্তান। তুমি কোনো কথা কিয়?
ৰিমলি ঠিকে আছে, কেৱল আৰাধ্যাহে তাই দুখৰ পৰা ওলাব পৰা নাই। আজি এসপ্তাহে হ'ল আৰ্হিক দেউতাকে লৈ গৈছে, কিন্তু আৰাধ্যাই কথাটো এতিয়াও মানি ল'ব পৰা নাই। আপুনি চিন্তা নকৰিব, কেৱল ভগৱানক প্ৰাৰ্থনা কৰি থাকক আৰাধ্যা যাতে সোনকালে সুস্থ হৈ উঠে। মইনো আৰু কি ক'ম, মাত্ৰ এটা কথাই কওঁ, আপুনি ধৈৰ্য ধৰিব লাগিব। কিন্তু মোৰ এটা কথাত ভাল লাগিছে, আপোনাৰ পত্নীৰ কণ্ডিশ্যন এতিয়া কিছু পৰিমাণে ভাল, গতিকে আপুনি ধৈৰ্য ধৰক আৰু ভগৱানৰ ওপৰত বিশ্বাস ৰাখক, কিবা এটাতো নিশ্চয় হ'ব, চমৎকাৰ। মইতো সেই দিনটোলৈ অপেক্ষা কৰি আছোঁ ডক্টৰ। মই জানো মেডিকেল ছায়েন্সৰো সীমাবদ্ধতা আছে আৰু সেই সীমাবদ্ধতাক আমি স্বীকাৰ কৰিব লাগিব। মই বুজি নাপাওঁ আমাৰ জীৱনৰ কাহিনীবোৰ কোনে লিখে। যদি আৰ্হি আমাৰ জীৱনলৈ নাহিলহেঁতেন তেতিয়াতো সকলো ঠিকেই আছিল, আৰ্হি নোহোৱা হ'লে আমাৰ এই অৱস্থাও নহয়, আৰাধ্যাও ঠিকে থাকে। কিবাটো কাৰণ আছে, কেৱল আমাক দুখ দিবলৈ আৰ্হি আমাৰ জীৱনলৈ অহা নাই, কিবা এটা কাৰণ নিশ্চয় আছে। কেসা জুনবেলি তোরাকে হাবতি